প্ৰথমে মই সংগীতাই বনালো সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালো। আজি আপোনালোকৰ কাৰণে টেঙামৰা গুটিৰ মিঠা টেঙা চাটনি বা টকৰ ৰেচিপি এটা লৈ আহিছো। এইদৰে বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ খুবেই ভাল হয়। ৰুটি বা লুচিৰ লগত খোৱাৰ উপৰিও ভাতৰ লগতো খাব পাৰি। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তেনেহলে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়ো। এয়া মই অলপ টেঙামৰা গুটি লৈ লৈছো। আপোনালোকে টক যিমান বনাব বিচাৰে সেইটো হিচাপত লৈ ল'ব। দেখাত যদিও অলপ বেছি যেন লাগিছে, কিন্তু আমি যেহেতু ইয়াৰ গুটিখিনি ব্যৱহাৰ নকৰো, মাত্ৰ আমি পাহিখিনি লম। এইদৰে হাতেৰে আঁতৰাই দিলত একেবাৰে কমি যাবগে পিছলে। সেইবাবে যদি আপোনালোকে সৰহ পৰিমাণত বনাব বিচাৰে তেতিয়াহলে টেঙামৰা গুটিৰ পৰিমাণো অলপ বেছিকৈ ল'ব লাগিব। এয়া মই এনেদৰে এতিয়া গুটিটো আঁতৰাই লৈছো। হাতেৰে আঁতৰাইছো বা কটাৰীও কৰি ল'ব পাৰে। এয়া গোটেইখিনি গুটি মই আঁতৰাই ল'লো। এনেদৰে দেখিছে এতিয়া একেবাৰে কমি গ'ল। আৰু এতিয়া আমি টকখিনি বনাই ল'ম। তাৰ কাৰণে কেৰাহীত তেল গৰম হ'বলৈ দিছো। তেল একেবাৰে কম পৰিমাণত দিব, প্ৰায় এচামুচমান দিছো। আৰু এতিয়া তেলখিনি ভালদৰে গৰম হোৱাত ইয়াতে দি দিছো সৰু চামুচেৰে আধা চামুচমানৰ সমান পাঁচফোৰণ। লগতে দি দিছো দুখিলা তেজপাত। শুকান জলকীয়া থাকিলে এইখিনি সময়তে শুকান জলকীয়া এটাও দি দিব পাৰে। পাঁচফোৰণখিনি যেতিয়া ভালদৰে ফুটিব তেতিয়া ইয়াতে টেঙামৰাখিনি দি দিব আৰু ভালদৰে লৰাই দিব। গেছৰ ফ্লেমটো এইখিনি সময়ত কমাই ৰাখিব। এয়া দেখিছে অলপ কোমল হৈ যোৱা নিচিনা হ'লেই ইয়াত পানী নিদিলেও হৈ যায়। যদি প্ৰয়োজন হয় আপোনালোকে এচামুচমান দি ল'ব পাৰে, কিন্তু মই পানী নাই দিয়া। এয়া দেখিছে কোমলেই হৈ গ'ল, যিহেতু গুটিখিনি বৰ বেছি বুঢ়া নহয়, কোমলীয়া আছিলে। যদি কিছুমান গুটি অলপ বেছি টান থাকে তেতিয়া আপোনালোকৰ অকণ যদি পানীত প্ৰয়োজন হয় এচামুচ বা দুচামুচমান দি ল'ব পাৰে। এয়া দেখিছে গুটিখিনি ভালদৰে কোমল হৈ গ'ল। এতিয়া মই ইয়াতে টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে অকণমান নিমখ দি দিছোঁ। আধা চামুচতকৈও কমকৈ দিছোঁ। এইখিনি সময়তে সোৱাদ অনুসৰি মিঠা যোগ কৰি ল'ব। মই ইয়াত গুড় ব্যৱহাৰ কৰিছোঁ। চাহ খোৱা কাপৰ জোখেৰে 1 কাপ দিছোঁ আৰু গুড়খিনি এনেদৰে মিহিকৈ কাটি দিব, তেতিয়া সোনকালে গলি যাব। বা আপোনালোকে চেনিও দিব পাৰে। গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব। এয়া চাওক গুড়খিনি ভালদৰে গলিয়ে গৈছে। যদি আপোনালোকৰ প্ৰয়োজন হয় অকণমান পানী যোগ কৰিব পাৰে। এতিয়া এনেদৰে কম জুইতে কেইছেকেণ্ডমানৰ কাৰণে ভালদৰে লৰাই থাকিম, গুড়খিনি যাতে ভালদৰে গলি যায়। তাৰপিছতে আমাৰ টেঙামৰা টক খাবৰ কাৰণে ৰেডি হৈ যাব। ইয়াতকৈ আৰু পগাই থাকিব নালাগে, কাৰণ বেছিকৈ আঠা আহি গ'লে টান হৈ যাব। মই যিহেতু তেলত শুকান জলকীয়া দিয়া নাছিলোঁ, সেইবাবে ঘৰতে খুন্দি থোৱা এয়া জলকীয়া গুড়ি অকণমান দি দিলোঁ, অলপ জ্বলা হ'বৰ বাবে। আপোনালোকে জ্বলাটো নিজৰ জোখত দি ল'ব। গোটেইখিনি ভালদৰে মিহলাই ল'লোঁ। এতিয়া ইয়াতে যোগ কৰিছোঁ সামান্য পৰিমাণত ক'লা নিমখ আৰু লগতে ডাঙৰ চামুচেৰে এচামুচ নেমু ৰস। তেতিয়া ইয়াৰ টেষ্টটো আৰু বেছি ভাল লাগে। গোটেইখিনি ভালদৰে মিহলাই লৈ এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু টেঙামৰা টকখিনি ইয়াৰ বাতি এটালৈ উলিয়াই ল'লোঁ। এইদৰে টেঙামৰা গুটিৰ টক বনাই ৰুটি, লুচি বা ভাতৰ লগত আপোনালোকে পৰিৱেশন কৰিব পাৰে। আৰু এই টেঙামৰা টকখিনি ফ্ৰিজত থৈ 4-5 দিনমানলৈকে খাই থাকিব পাৰে। আশা কৰিছোঁ ৰেচিপিটো ভাল পালে। যদি আগতে এই পদ্ধতিৰে বনোৱা নাই, এবাৰ নিশ্চয় বনাই খাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।